বন্ধু সকল আপোনালোকে ধৰিব পাৰিছেনে মাজনীয়ে কি কৰি আছেনো? তাই খেলি আছে মানে এই পাতিত উঠি পাতিৰ পৰা জুপিয়াই নামিছে, মানে বহুত ওখ জেগাৰ পৰা কেনেকৈ অলপ ডাঙৰ ল'ৰা ছোৱালীয়ে জুপিয়াই নামে, তেনেকৈ সি মানে জুপিয়াই জুপিয়াই নামি খেলি আছে। হাই হেল্ল' বন্ধুসকল, কি খবৰ? ভালে আছে নিশ্চয়, ময়ো বৰ্তমান ভালে। আজি লগৰবোৰে মাতি আছে, কেলে মাতিছে নাজানো বাৰু, গৈ দেখুৱাইছোঁ আহক মোৰ লগতে, চাওঁগৈ কি হয়নো, বিয়া চাদি নে কিবা পাৰ্টি আছে, চাই থাকক মোৰ লগতে। এই স্কুটিখন ওলাই লওঁ আগতে। চা বন্ধুসকল, আমাৰ ঘৰ দুৱাৰ ভাঙি ৰঙি একেবাৰে খতম। ইয়াত কিছুমান টুগুৰি ষ্টক কৰি ৰাখিছিলোঁ, তাৰ ওপৰতহে আজি আছে। আমি আহিয়ে কাঞ্চনমনা পালোহি। এয়া কাঞ্চনমনা ৰাস্তাখন, আকৌ গৈ আছোঁ গন্তব্যস্থানলৈ। চাই থাকোঁ বন্ধুসকল, এয়া বন্ধু এজনৰ বাইক ফুচিলে, আমাৰ আগে আগে গৈছিলে পাৰ্টিলৈ। অ' মাই গড, চা কি বঢ়িয়া জেগাখন, ইমান ধুনীয়াকৈ গছৰ তলত ইয়াত মাটি লৈ আহিলে লগৰবোৰে। ওচৰতে জীয়া ঢল নদীখন বৈ আছে, জীয়া ঢল মানে ঢলেই আহি আছে, দেখুৱাইছোঁ হওক। গোৰা খুহি নাযাবলৈ স্পেয়াৰ মৰা হৈছে ইয়াত, আৰু পানী বাঢ়িছে বাৰু। আগবিলাক অলপ বৰষুণ, জংঘলী খানা হ'ব আজি। আৰু জীয়া ঢল নৈখননো কেনেকৈ বৈ আহিছে চাওকচোন, বলক দেখুৱাইছোঁ মুখলৈকো। চা জেগাখনিয়ে কি বঢ়িয়া লাগিছে, পাহাৰখনো কি ধুনীয়া হৈ আছে, ওপৰত বগা বগা ডাৱৰ, ইফালে জীয়া ঢল বৈ আহিছে। আৰু ইয়াতে পাৰ্টি হ'ব বোলে লগৰবোৰে লাগি আছে ইফালে। চা বন্ধুসকল, জানুৱাৰী টাইমত দেখুৱাইছিলোঁ আপোনালোকক দলঙৰ পিলাৰবিলাক হোৱা, কিন্তু এতিয়া প্ৰায় কমপ্লিট হৈ গ'ল, ৰং দিবলৈহে বাকী আছে। আৰু আমি জীয়া ঢল মুখ পালোহিয়ে। ইয়াৰ পাহাৰ মোৰ পিছফালে, এইটো দলঙৰ পিনে যোৱা ৰাস্তা। কেনেকৈ খুহি গৈছে দলঙৰ আগফালৰটো। চা বন্ধুসকল, এয়াই জীয়া ঢল মুখ। দলঙত ফটো চটো উঠালোঁ, এতিয়া যাওঁগৈ, বেছি টাইম ৰখিব নোৱাৰোঁ, পিকনিকো এইফালে ৰেডি হৈ আছে চাগে। আমি জীয়া ঢল মুখ গৈ আহিলোঁ পিকনিক, পাৰ্টি খোৱা জেগাত আহি পালোহি। এইখিনিত চা কেনেকুৱা, কি গছ বুলি কৈছিলে, কুটকৰা গছ, কুটকৰা গছৰ বাগান নিচিনাই হৈ আছে বাৰু ইয়াত, বহুত চব কুটকৰা গছে, এই গুটিও বহুত লাগি আছে, তলতো পৰি আছে। ইয়াত চাইনিজ আইটেম হৈছে, এইটো মোৰ হৈ গ'ল হেল্ল' বন্ধুসকল, বিলি ডুবিলে, কিন্তু আমি এতিয়া জীয়া ঢলতে আছোঁ, ইয়াত জীয়া ঢলৰ পানী চাওঁ। খোৱা বোৱা ইয়াতে হ'ল, ভাত চাতো খালোঁ বাৰু। ভিডিঅ'টো যে কেনে পালে জনাব, কমেণ্ট যোগে জনাবলৈ নাপাহৰিব, আৰু যদি চেনেলত নতুন হৈ যায় ছাবস্ক্ৰাইব কৰিবলৈ নাপালোঁ, প্লিজ লাইক এটা কৰি দিয়ক।
আজি লৈ মানে বাই খতম বাই বাই টাটা গুড বাই গয়া।